नमस्कार छात्र छात्री आज समाज अध्ययन कलांश तुम लोग सकते स्वागत जाना आज कलांशी आरम्भ लैसो ये कलांश आज मैं तुम लोग समाज अध्ययन पाठ कितर तीन नौ पाठ थका पृथ्वी गति यह पाठटर विषय बुझा लैसो यह पाठित आज आम पृथ्वी गति समूह विषय धारणा पा आहनिक गति कक बोले आहनिक गतर फल है बार्षिक गति कक बोले बार्षिक गतर फल कि है ऋतु परिवर्तन के विषय आज आम पाठित सम्यक ज्ञान पा आम आम पृथ्वी स्थिर बी भाँ जो आसलते आम पृथ्वी स्थिर न पृथ्वी गतिशील आसलते आम पृथ्वी गति बहुत कटा आए सूर्य गति आसे सूर्य सूर्य लगे पृथ्वी और आन आन ग्रहबिलो गति आसे एक गति पृथ्वी निज मेरुदंडर ऊपर निर्भर कर पश्चिम पूब घूरी आसे एक गतिक आम आवर्तन आहनिक गति कौ यार बहिरे पृथ्वी निजर कक्षपथेरे सूर्य चारिफाले प्रदक्षिण कर जीटूक क्या है परिभ्रमण बार्षिक गति यार आम जानम हक आहनिक गति कक बोले पृथ्वी निज मेरुदंडर ऊपर निर्भर कर पश्चिम पूब घूरक आहनिक गति क्या है आम आगर पाठते पाई जो उत्तर और दक्षिण मेरु संजुग करक पृथ्वी एडाल मेरुदंड कल्पना करा हुई जार ऊपर निर्भर कर पृथ्वी घूरी थके मेरुदंडर ऊपर निर्भर कर पृथ्वी एपाक मार चौबीस घंटा समय ले जाक आम एदिन हिसाब से धरूँ एक कथा कब पृथ्वी निज कक्ष एपाक घूर चौबीस घंटा समय ले जीखिनि समय आम एदिन धरूँ अर्थात दिन तो भर पृथ्वी एपाक घूरे सभी इक आहनिक गति दैनिक गति क्या है यार उपरी पृथ्वी पृथ्वी निज कक्ष घूरी एक निर्दिष्ट कक्षपथेरे सूर्य चारिफाले भ्रमण कर आसे इके परिभ्रमण बार्षिक गति क्या है निज कक्ष घूरार उपरी एक निर्दिष्ट कक्षपथेरे सूर्य चारिफाले पृथ्वी घूरी आसे एक परिभ्रमण कालके इके क्या है परिभ्रमण बार्षिक गति बार्षिक गति एकने क्या है जो पृथ्वी सूर्य चारिफाले एपाक भ्रमण कर प्राय एबस समय लगे सक बार्षिक गति क्या है आहनिक गति कक बोले और आहनिक गतर फलाफल कि है यार आम विषय जानम हक आहनिक गति दैनिक गति बुलिले पृथ्वी निज मेरुदंडत नीति एपाक घूरी घूरी थकें बुझा है अर्थात सूर्य पोने पोने थका पृथ्वी क्या अंचल जैसा एपाक मार पिछदिना अर्थात प्राय चौबीस घंटार पिछत आको सूर्य एक अवस्थानते एक स्थानते अवस्थान करमें हुआ धरूँ और यह समय पृथ्वी आहनिक गति आवर्तन क्या है एनेदर आवर्तन करारे विषुव अंचल थका एजन मानु निजर ठाईते थको एदिन प्राय चल्लिश हजार किलोमीटर महाकाश भ्रमण पारे आम सकुए जानू जे पृथ्वी निजर पोहर निबिल सूर्य पोहर द्वारा भ्रूपृष्ठ वस्तुबूर दृश्यमान थके पृथ्वी आवर्तन करोते जेतिया एखन ठाई सूर्य फाले फरे तेतिया हे ठाईखन आलोकित है जाक आम दिन बुली कौ आरो एने होते गोलक आधांश आलोकित इक आलोक बलय बुली कोवा है आरो जेतिया हे ठाईखन विपरीत दिशे पड़े आंधार हो पड़े ताक आम राति हुआ बुली कौ अर्थात यारमें एट कथा जान पड़े पृथ्वी आवर्तन आहनिक गतर फलते दिन राति है पृथ्वी आहनिक गतर फल अक दिन राति जो है सीट कथा नृथिवी ये आहनिक गतर फलते पृथ्वी जीव जंतु और उद्भिद समूह बर्ती थी से अति उत्तप्त अति शीतल दूटा परेशते बर्तमान दौरे उद्भिद उद्भिद प्राणी बसबाश नारेहन जीतु पृथिवीर आवर्तन पृथ्वी आवर्तन आहनिक गति नाथकिले तैयार पृथ्वी सदा एफाले दिन हलहेन और एफाले अत्यंत गरम हलहेन आन फल सदा आंधार अर्थात अतिशय शीतल हलहेन पृथिवीर एनेवेश कद्भिद जीव बर्ती थे सहे पृथिवीर यह आवर्तन आहनिक गतर फलते पृथिवीर जीवर अर्थात
উদ্ভিদ প্ৰাণী সকলোৰে বাবে বসবাসৰ উপযোগী হৈ পৰিছে। ইয়াৰ পিছত আমি চাম পৰিভ্ৰমণ। পৃথিৱীৰ সূৰ্যৰ চাৰিওফালে ঘূৰি থকা ক্ৰিয়াটোকে পৰিভ্ৰমণ বা বাৰ্ষিক গতি বুলি কোৱা হয়। পৃথিৱীয়ে পৰিভ্ৰমণ কৰা পথটো উপবৃত্তাকাৰ আৰু পৃথিৱীয়ে কক্ষতলৰ পৰা প্ৰায় 66 সমষ্টিৰ 2 ভাগৰ 1 ডিগ্ৰীকোণ প্ৰদক্ষিণ কৰি পৰিভ্ৰমণ কৰি থাকে আৰু পৃথিৱীয়ে পৰিভ্ৰমণ কৰা এই পথটো হৈছে উপবৃত্তাকাৰ। তোমালোকে ছবিখনত চালে নিশ্চয়কৈ বুজি পাবা। আমি আগতে পাই আহিছোঁ যে পৃথিৱীয়ে সূৰ্যৰ চাৰিওফালে নিজ কক্ষপথেৰে এক নিৰ্দিষ্ট গতিত 365 দিন আৰু প্ৰায় 6 মাহ ঘণ্টাত এপাক ঘোঁৰাকে কি বুলি কোৱা হয়, বাৰ্ষিক গতি বুলি কোৱা হয়। এই এবছৰ সময়ছোৱা গণনা কৰা 365 দিন বুলি ধৰা হয় যদিও 6 ঘণ্টা বাদ দি থোৱা হয়। প্ৰতি বছৰে এনেদৰে যদি 6 ঘণ্টা বাদ দি 4 বছৰত লগ লাগি 24 ঘণ্টা হয়গৈ, সেয়েহে প্ৰতি 4 বছৰৰ মূৰে মূৰে ফেব্ৰুৱাৰী মাহটো এদিন বঢ়াই লোৱা হয়। যিটো বছৰত 1টা দিন বঢ়াই লোৱা হয় সেই বছৰটোত মুঠ দিনৰ সংখ্যা হৈ গ'ল 366 দিন আৰু ফেব্ৰুৱাৰী মাহটো 29 দিনীয়া হয়। এই বছৰটোকে অতিবৰ্ষ বা লিপ ইয়েৰ বুলি কোৱা হয়। পৃথিৱীয়ে পৰিভ্ৰমণ কৰোঁতে 4 জুলাই তাৰিখে সূৰ্যৰ পৰা আটাইতকৈ দূৰলৈ যায় আৰু ইয়াৰ দূৰত্ব হয় সূৰ্যৰ পৰা পৃথিৱীৰ দূৰত্ব হয় 152 কিলোমিটাৰ। এই দূৰত্বক অপসূৰ বুলি কোৱা হয়। আৰু আকৌ 3 জানুৱাৰী তাৰিখে পৃথিৱী সূৰ্যৰ পৰা আটাইতকৈ ওচৰলৈ আহে তেতিয়া পৃথিৱী আৰু সূৰ্যৰ মাজত দূৰত্ব হয় 147.5 নিযুত কিলোমিটাৰ। এই দূৰত্বক অনুসূৰ বুলি কোৱা হয়। এবাৰ আমি চাম বাৰ্ষিক গতিৰ ফলাফল। বাৰ্ষিক গতিৰ ফলত দিন ৰাতিৰ চুটি দীঘল আৰু জাৰজহৰ পাৰ্থক্য জানিব পাৰোঁ। পৃথিৱীখনৰ সূৰ্যৰ চাৰিওফালে পৰিভ্ৰমণ কৰোঁতে 21 মাৰ্চৰ দিনাখন সূৰ্যৰ কিৰণ বিষুৱ ৰেখাত উলম্বভাৱে পৰে। সেইদিনা উত্তৰ মেৰুৰ পৰা দক্ষিণ মেৰুলৈ পৃথিৱীৰ সম্পূৰ্ণ আধা অংশ আলোকিত হয়। পৃথিৱীৰ সকলোতে দিন আৰু ৰাতিৰ দৈৰ্ঘ্য সমান হয়। সেই আৰু পৃথিৱীৰ 2 মেৰু সূৰ্যৰ পৰা সমান দূৰত্বত থাকে। অৰ্থাৎ 21 মাৰ্চ তাৰিখৰ দিনাখন পৃথিৱীৰ সকলো ঠাইতে দিন ৰাতিৰ সময় সমান সময় হয় আৰু পৃথিৱীৰ 2 মেৰু সূৰ্যৰ পৰা সমান দূৰত্বত থাকে। এনে অৱস্থাত কোনো এটা গোলাৰ্ধত অধিক তাপ বা অধিক শীত অনুভৱ নহয়। সেয়েহে 21 মাৰ্চৰ দিনটোক মহাবিষুৱ বুলি কোৱা হয়। 21 মাৰ্চৰ পিছত উত্তৰ গোলাৰ্ধ ক্ৰমে সূৰ্যৰ কাষলৈ আহে। তেতিয়া সূৰ্যৰ কিৰণ উত্তৰ গোলাৰ্ধত লম্বভাৱে পৰে আৰু ইয়াৰ ফলত উত্তৰ গোলাৰ্ধত দিন দীঘল আৰু ৰাতি চুটি হয়। ইয়াৰ লগে লগে তাপৰ পৰিমাণো বৃদ্ধি হয়। সেইদিনা সূৰ্যৰ কিৰণ 23 সমষ্টিৰ 2 ভাগৰ 1 ডিগ্ৰী উত্তৰ অক্ষাংশ বা কৰ্কটকান্তিৰ ওপৰত লম্বভাৱে পৰে। এই অৱস্থাটোকে কৰ্কট সংক্ৰান্তি বোলে। সেইদিনা উত্তৰ গোলাৰ্ধত দিন আটাইতকৈ দীঘল আৰু ৰাতি আটাইতকৈ চুটি হয়। সেই সময়ত দক্ষিণ গোলাৰ্ধত ইয়াৰ বিপৰীত অৱস্থাত হয়। অৰ্থাৎ দিন আটাইতকৈ চুটি আৰু ৰাতি আটাইতকৈ দীঘল হয়। ইয়াৰ পিছত 21 জনৰ পিছত সূৰ্যক্ৰমে উত্তৰ গোলাৰ্ধৰ পৰা আঁতৰি যায় আৰু দিন চুটি হৈ আহিবলৈ ধৰে। এনেদৰে সূৰ্যটো গৈ পেলাই 23 ছেপ্টেম্বৰৰ দিনা সূৰ্য বিষুৱ ৰেখাত লম্বভাৱে পৰে। এই অৱস্থা প্ৰায় 21 মাৰ্চৰ দৰে হয়। দিন ৰাতিৰ দৈৰ্ঘ্য সমান হয়। উত্তৰ গোলাৰ্ধত এই সময়ত যহকালিৰ পৰিৱৰ্তে শৰৎকাল হয়। 23 ছেপ্টেম্বৰৰ দিনটোক জলবিষুৱ বুলিও কোৱা হয়। 23 ছেপ্টেম্বৰৰ পিছত পৃথিৱীৰ দক্ষিণ গোলাৰ্ধ সূৰ্যৰ বেছি কাষ চাপে আৰু সূৰ্যৰ ৰশ্মি ইয়াত লম্বভাৱে পৰে, ফলত দক্ষিণ গোলাৰ্ধত যহকাল হয়। উত্তৰ গোলাৰ্ধ সূৰ্যৰ পৰা আঁতৰি যোৱাৰ ফলত এই সময়ত শীতকাল হ'বলৈ ধৰে। এনেদৰে গৈ 22 ডিচেম্বৰৰ দিনা সূৰ্য লম্ব অৱস্থা হৈ গৈ মকৰ ক্ৰান্তিৰ ওপৰত। সেইদিনা দক্ষিণ গোলাৰ্ধৰ দিন আটাইতকৈ চুটি আৰু ৰাতি আটাইতকৈ দীঘল হয়। এই দিনটোক মকৰ সংক্ৰান্তি বুলি কোৱা হয়। 21 ডিচেম্বৰৰ পাছত সূৰ্যৰ কিৰণ মকৰ ক্ৰান্তিৰ পৰা উত্তৰলৈ লম্বভাৱে পৰিবলৈ ধৰে আৰু ক্ৰমে দিন ৰাতিৰ পাৰ্থক্য কমি আহিও 21 ডিচেম্বৰৰ পিছত সূৰ্যৰ কিৰণ মকৰ ক্ৰান্তিৰ পৰা উত্তৰলৈ লম্বভাৱে পৰিবলৈ ধৰে আৰু ক্ৰমে দিন ৰাতিৰ পাৰ্থক্য কমি আহি 21 মাৰ্চৰ দিনটোত আগতে উল্লেখ কৰাৰ দৰে দিন ৰাতিৰ দৈৰ্ঘ্য সমান হয়হি। এনেদৰে বাৰ্ষিক গতিৰ ফলত দিন ৰাতি চুটি দীঘল আৰু জাৰজহৰ তাৰতম্য তথা ঋতু পৰিৱৰ্তন হয়। ঋতুৰ লগত খাদ্য উৎপাদনৰ পোনপটীয়া সম্পৰ্ক আছে। গ্ৰীষ্মকালত হোৱা শাক পাচলি শীতকালত নহয়, সেইবাবে আমাৰ খাদ্যাভাসো ঋতু পৰিৱৰ্তনৰ লগে লগে সলনি হয়।
আকৌ অঞ্চল বিশেষে জলবায়ু তারতম্যৰ বাবে খাদ্য শস্যৰ উৎপাদন তথা মানুহৰ খাদ্যভাগতো বৈচিত্ৰ পৰিলক্ষিত হয়। ঠিক তেনেদৰে বছৰটোৰ যাৰ জহৰ তারতম্যৰ বাবে আমাৰ সাজপাৰৰ সলনি হয়। ঋতুৰ লগত সম্পৰ্ক ৰাখি আমি বিভিন্ন উৎসৱ পাৰ্বণো পালন কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই পাত্ৰী তোমালোকক আজি বুজাই দিছোঁ। তোমালোকে ঘৰত সকলোৱে পাঠটো পঢ়িবা। আজিলৈ কালংখুটি ইয়াতেই সামৰিছোঁ। নমস্কাৰ।